হেল্ল বিৰাজ, তুমি দেই ফাংচন ফালৰ পৰা সকলোকে স্বাগতম জনাইছো। আজি যোৰহাট টাউনৰ এটা সুন্দৰ পৰিৱেশ দেখুৱাৰ চেষ্টা কৰিছোঁ। এতিয়া 6টা বাজি গ'ল, এই চৰাইবিলাক অৰ্থাৎ পাৰ চৰাইবিলাক ইয়াতে সংৰক্ষিত কৰি ৰখা হৈছে, আৰু এই পাৰ চৰাইবিলাকে সংৰক্ষিত কৰি ৰাখিছে ইয়াতে সদাশয় ৰাইজে আহি বিভিন্ন ধৰণে খোৱা বস্তু দিয়ে। এইবিলাক বেলেগ ধৰণৰ পৰিৱেশ আহিব নোৱাৰে, এটা সুন্দৰ পৰিৱেশ, এতিয়া ৰাইজে আহি ইয়াত খাব দিয়ে। বিভিন্ন সদাশ ব্যক্তি আহি এজন দেখিছে অসুস্থ মানুহে খাব দিছে, আৰু এনেকুৱা দৃশ্য চাবলৈ খুব কম পোৱা যায়, সেইটো আছে। মই প্ৰথমে এনেকুৱা দৃশ্য এটা দেখি খুব ভাল লাগিলে, আৰু ভাল লগাৰ কাৰণে মই এটা সৰুকৈ ভিডিঅ' বনালোঁ। আৰু ভিডিঅ' পিছত যদি ভাল লাগে লাইক কৰিব, শ্বেয়াৰ কৰিব। হ্যাঁ, পাৰ চৰাইকেইটা লৈ এটা ভিডিঅ' কৰিব, ইমান ধুনীয়া এটা কৰিব। আৰু পাৰ চৰাইবিলাক ৰখাৰ কাৰণে এটা মই বনাই দিছোঁ, মই ফটো দেখুৱাৰ চেষ্টা কৰিম। Thank you.